গুৱাহাটী বাখী ৰাইজক আমি অহা মাহৰ প্ৰথম সপ্তাহতে এটা ডাঙৰ উপহাৰ দিম সেইটো হল ট্ৰেড লাইসেন্স ডেকা লৰাবিলাকে মোৰ নিজৰ মনত আছে মোৰ ঘৰত এজন লৰা আহিছিল কিবা কথাত আলোচনা কৰোঁতে ক'লে যে ছাৰ মই দোকান এখন কৰিব খুজিছোঁ ট্ৰেড লাইসেন্সখন পোৱা নাই বোলে কিয় পোৱা নাই বোলে 25,000 টকা খৰচ কৰিও মই ট্ৰেড লাইসেন্সখন আজিলৈকে পোৱা নাই তাৰমানে একোখন ট্ৰেড লাইসেন্স পাবৰ কাৰণে 30-35,000 টকালৈকেও খৰচ কৰিব লাগিছিল ক'ত কৰিব লাগিছিল বেলেগ কথা কিন্তু কৰিব লাগিছিল আৰু এইবোৰ ক'ত খৰচ হয় আমি কোনেও গম নাপাওঁ সুধিলে কয় মানুহে খৰচ কৰিছোঁ মন্ত্ৰী বিধায়কেও দেখা নাপায় অফিচাৰেও দেখা নাপায় ক'ত যায় কোনে মানুহৰ পৰা কেনেকৈ লয় আমি নাজানিছিলোঁ এতিয়া আমি এই মাহৰ শেষৰ ফালে বা অহা মাহৰ প্ৰথম সপ্তাহত আমি আৰম্ভ কৰিম কম্পিউটাৰত যাওক খালি নিজৰ এড্ৰেছটো দিয়ক ফিজটো দিয়ক ট্ৰেড লাইচেন্সখন নিজে নিজে নামি আহিব আমি মিউনিচিপালিটি অফিচত যাব নালাগে